নমস্কাৰ বন্ধুসকল, আজি আমি দুইটা আকৌ জাৰ্ণিৰ তাত ওলাই আহিলোঁ। এতিয়া আহিছোঁ লংডিং, এইটো সাপেখাতি চাৰিআলি পাৰ হৈ এতিয়া এইফালে লংডিং ৰাস্তাত গৈ আছোঁ। আজি খুব ধুনীয়া এটা জাৰ্ণি হ'ব, বতৰো ভাল, খুব ধুনীয়া বতৰ। আজি বতৰটো চাই জাৰ্ণিটো ভাল হ'ব লাগে, আৰু আশা কৰিছোঁ আমি ধুনীয়াকৈ আপোনালোকক ভিডিঅ'ত গোটেই দৃশ্যটো দেখাবলৈ চেষ্টা কৰিম। ইয়াত পাছ ল'বলগীয়া হয় বোলে, গতিকে পাছটো লৈ গ'লে কোনো দিগদাৰ নাই, পাছ লৈ যাব লাগিব। ইয়াত লংডিং আছে 44 কিলোমিটাৰ, চাংলাং 132 কিলোমিটাৰ, কানবেৰী 1 কিলোমিটাৰ। এণ্ট্ৰি পাছখন লৈ ল'লোঁ, 100 টকা ল'লে। এণ্ট্ৰি পাছ ল'বলৈ হ'লে ড্ৰাইভিং লাইচেঞ্চ বিচাৰে, গতিকে ড্ৰাইভিং লাইচেঞ্চ থকা মানুহ আহিলে ভাল হয়। টাৱাং যাব পৰা নাই বা কোনোবা পাহাৰীয়া অঞ্চল, তাত গৈ শ্বিলং নিচিনা জেগাত গৈ এনজয় কৰিব পৰা নাই বা সময় মিলা নাই, অলপ দিগদাৰ। সেইসকলে ইয়ালৈ আহিব পাৰে, খুব ধুনীয়া ঠাই লংডিংখন। এইটো চব খুব ধুনীয়া এটা ভিউ, পাহাৰৰ তলত এটা ঘৰ আছে, ঘৰ মানে স্কুলে নে কি নাজানো, স্কুল চিস্কুল হ'ব চাগে। তামোল গছ লগাই থৈছে, আৰু বনফেৰা পাইছে। এই ঠাইডোখৰ নাম হৈছে বনফেৰা। তাৰপিছত বাগান চাহ গছ লগাই থৈছে ধুনীয়াকে। ক্ৰমান্বয়ে ওপৰলৈ আহি আছোঁ আৰু কাণ দুখনে কিবা সোপা মাৰি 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 ধৰিছে, আৰু পাহাৰত এনেকুৱা হয়। আৰু এতিয়া এ চি চলোৱা নাই গাড়ীত, এটা মানে বাহিৰৰ হাৱাতে এটা এ চি ফিল্টাৰ দি আহিছে। অৰুণাচলত এতিয়া ৰাজ্য ভাষা হৈছে, মানে ৰাজ্যত চলা ভাষা হৈছে হিন্দী, আৰু দ্বিতীয় ৰাজ্য ভাষা হৈছে ইয়াৰ অসমীয়া। গতিকে অসমীয়া কিমান মানে জানে নাজানো, কিন্তু অৰুণাচলখিনিয়ে ধুনীয়া হিন্দী ক'ব পাৰে, এতিয়া খুব স্পষ্টভাৱে হিন্দী কয়। এইটো NH 215 215 নং ৰাষ্ট্ৰীয় ঘাইপথ। চাওক দৃশ্য, চাওক কি ধুনীয়া ভিউ, বাহ মজা লাগিছে, মজা লাগিছে। এতিয়া লোকেল বুঢ়াত গছ লাগিছে, ধান খেতি, এইবিলাক ধান গছ হয়, ধান ওলালে, ধান পকিলে। সেই এখন খুব ধুনীয়া পেইণ্টিং পালোহি, পেইণ্টিং মানে এখন নেচাৰেল পেইণ্টিং, কোনেও আঁকি থোৱা পেইণ্টিং নহয়। এফালে আপোনালোকে দেখিছে খুব ধুনীয়া পেইণ্টিং নিচিনা ঠাই এখন, হয়তো মোবাইলৰ কেমেৰাত সিমান ভালকৈ নেদেখিব পাৰে, কিন্তু চকুৰে চালেহে বুজি পাব। এখন একদম মানে ধুনীয়াকৈ আঁকি থোৱা পেইণ্টিং আৰু। এই দৃশ্যটো চাওক, এই দৃশ্যটো, এই ঘৰকেইটা সৈতে একদম, এই ওপৰতো এটা ঘৰ আছে, ঘৰকেইটা সৈতে দেখিবলৈ এনেকুৱা লাগিছে এখন পেইণ্টিঙৰ নিচিনা লাগিছে। এখন পুৰা ক'লা ডাৱৰে আৱৰি আছে, আৰু তললৈ চাব এখন ধুনীয়া এখন পেইণ্টিং, চাওক নেচাৰেল পেইণ্টিং। আৰু দেখাত সঁচাকৈ আপোনাৰ এইখিনি ঠাইখন এখন পেইণ্টিঙৰ নিচিনা লাগিছে। আৰু এইখিনি হৈছে জুম খেতি, এইখিনি এইখিনি জুম খেতি। আৰু জুম খেতিত এইটো এটা ধুনীয়া টকৌপাতৰ ঘৰ, আৰু টকৌপাতৰ ঘৰ আৰু গোটেই পৰিৱেশটো মোবাইলৰ কেমেৰাত হয়তো ভালকৈ আপোনালোকে ফিলটো নাপাব এইটো কেমেৰাত লোৱাৰ কাৰণে, কিন্তু নিজে চকুৰে নেদেখিলে বিশ্বাস কৰিব নোৱাৰি কিমান ধুনীয়া এটা পৰিৱেশ এইটো। এইটো ৰাস্তাটো কিমান ধুনীয়া এটা ৰাস্তা, আৰু এয়া জুম খেতি, সেই ওপৰতো জুম খেতি আছে, তাৰ মানে বুজাব নোৱাৰা পৰিৱেশ, আপোনালোকে আহিলে দেখিব। আমি আহি আহি এতিয়া বাটত এটা ধুনীয়া ঝৰ্ণা পাইছোঁহি, এইটো ওচৰতে ৰম অলপ, ভাল লাগিছে ৰাস্তাটো। আৰু একদম মানে ছুইজাৰলেণ্ডৰ এটা পাহাৰৰ নিচিনা মজা লাগিছে, মজা ইউচক, মজা লাগিছে। ইয়াতে কিবা ৰিজৰ্ট খন আছে, ক'ত আছে ৰিজৰ্ট খন এতিয়া মই চাই চাই আহি পোৱা নাই। ৰিজৰ্ট খনত পাৰিলে সোমাব লাগিব পাক। কি ভিউ, কি ভিউ দেখিছো, একদম আল্টিমেট এটা ভিউ, একদম চকুৰে নেদেখিলে ক'ব নোৱাৰে আপোনালোকে। একদম এবাৰ আহিব আপোনালোক, এই মোৰ মোবাইলত চাই থাকিলে আপোনালোকে হয়তো সিমান ধৰিব নোৱাৰিব, কিন্তু এবাৰ আহিব। আৰু খুব ধুনীয়া ঠাণ্ডা বতাহ মাৰি আছে, চাৰিওকাষে চাৰিওকাষে ধুনীয়া ঠাণ্ডা বতাহ বলি আছে, এ চি নিচিনা লাগিছে। চাওক
এইখিনি হৈছে ধান খেতি কৰি থৈছে ইয়াত যথেষ্ট কষ্টত কৰিছে কাৰণ এনেকুৱা এঢলীয়া ঠাইত খেতি কৰাটো ইমান সহজ নহয় ধান পকি আছে এইখিনি হ'ল ধান এই হালধীয়া হালধীয়া যিখিনি সেইখিনি ধান হয় ধান খেতি আৰু গছবিলাক এনেকৈ ডাঙৰ গছবিলাক এনেকৈ কলম দি দিয়ে একেবাৰে গুৰিতে কাটি পেলোৱা নাই এইখিনি কলম দি দিয়ে যাতে খেতিপথাৰত ছাঁ পৰে ছাঁ নপৰে ৰ'দ পৰে আৰু ঠিক সেইদৰে সেইটো ভেলীটোৱে তাতে ভেলী ধুনীয়া ধুনীয়া ভেলী তাতো ধান খেতি কৰি থৈছে সেয়া হালধীয়া হালধীয়াকৈ পকি আছে আৰু মানে দেখাতে গম পোৱা যায় যে কিমান কষ্ট তেওঁলোকে খেতি কৰে এইটো চব কি ধুনীয়া এটা ভেলী আৰু ইয়াতে সেইখিনি হালধীয়াখিনি ধান খেতি কৰিছে জুম খেতি জেদুৱা জেদুৱা পাইছেহি নেকি চাগে জেদুৱা বুলি দিছেহি তাৰপিছতে পামগৈ লংডিং টাউন বেছি দূৰ নাই কিন্তু বৰষুণজাকে ৱেলকাম জনাইছে আমাক পাহাৰটো দেৰি যায় পাহাৰটো ইলেক্ট্ৰিকৰ পোষ্টটোৰ কাৰণে ডিলাৰ হৈছে বাকী সবফালে পাহাৰ কাটি দিলে ইলেক্ট্ৰিকৰ পোষ্টটোৰ কাৰণে পাহাৰটো বাচি আছে ৱেলকাম টু লংডিং ৰিজৰ্ট এইফালে আছে লংডিং ৰিজৰ্ট লংডিং টাউন পাই গ'লো খুনচা 43 লংডিং টাউন পাই গ'লোহি এয়া লংডিং লোকেল মাৰ্কেট বহিছে বেছি ডাঙৰ টাউন নহয় সৰু টাউন আৰু পুৰা বৰষুণ দি আছে জয়ন্তৰ গাড়ীৰ পৰা ছাতি উলিয়াই লৈছে ছাতি নহ'লে ইয়াত যাব নোৱাৰিম এতিয়া পুৰা চিট চিট বৰষুণ দি আছে ছাতি লৈ আৰামত আমি এতিয়া খোৱাৰ ঠাই বিচাৰিছোঁ খাবলৈ বিচাৰিছোঁ 9টা বজাত আহিলে 9টা বজাত একো খোৱা নাই আৰু লোকেল মাৰ্কেটৰ পৰা আজি অৰুণাচলী শাক পাচলি লৈ যাব লাগিব ফ্ৰেছ ফ্ৰেছ শাক পাচলি লৈ যাব লাগিব পেটিছ খালোঁ পেটিছ খালোঁ চিকেন পেটিছ চিকেন পেটিছ খালোঁ তাৰপাছত আৰু কিবা গুল মিঠা এটা খালোঁ কিবা পিঠা পিঠা কেক খালোঁ আৰু এতিয়া অলপ আগৰ পৰা আহিমগৈ আৰু ছাতি ধৰা বন্ধু ছাতি ধৰিছে অৰিজিনেল নহয় এতিয়া আজি দিনটোৰ কাৰণে ছাতি ধৰা বন্ধু ছাতি ধৰিছে আৰু এইফালে একদম ধুনীয়া লগা খুব ভাল লগা এটা পৰিৱেশ একদম মানে আমি যিটো বিচাৰি থাকোঁ বিচাৰি পেলাই পাহাৰলৈ আহোঁ সেই পৰিৱেশটোৱে পাইছোঁহি মই দেখাইছোঁ একদম ডাৱৰখিনি একদম ঢাকি ৰাখিছে পাহাৰটো মজা লাগিছে আৰু ইয়াত ঠাণ্ডা দেখিছে পাহাৰে পুৰা পাহাৰখন পাহাৰে নহয় পাহাৰখন ডাৱৰে পুৰা আৱৰি ধৰিছে আৰু এই পৰিৱেশটো আমি বিচাৰি আহিছিলোঁ আৰু পাইছোঁ ইয়াত আহি লংডিঙত আহি খুব ভাল লাগে পৰিৱেশটো এইটো এজন খোজকাঢ়ি গৈছে মোক এৰি থৈ গৈছে ছাতি ধৰা বন্ধু এৰি থৈ গৈছে টাউন পাৰ হৈ আমি এতিয়া সেই ভিউটোলৈ গৈ আছোঁ এটা ভেলী এটা আছে ধুনীয়া ভেলী এটা এখন নদী আছে শিলৰ নদী তালৈ গৈ আছোঁ আপোনালোকৰ তাৰ পৰা ভিডিঅ' ভিউ এটা চাবলৈ গৈ আছোঁ মানে আহোঁতে প্ৰায় ৰৈ ৰৈ আহিবলগীয়া হৈছে ভিউ ইমান ধুনীয়া ধুনীয়া ভিউ দেখিছোঁ এতিয়া আহি পেলাই আকৌ এটা ধুনীয়া এটা ভিউ দেখিছোঁ নদীখনৰ সৈতে আপোনালোকক দেখাই আছে জয়ন্তে ফটো মৰাত ব্যস্ত জয়ন্তে পুৰা ফটো মৰাত লাগি গৈছে একদম সেই চাৰ্জটো সৈতে কিমান ধুনীয়া লাগিছে ভিউটো ভেলীটো ইয়াত চাওক কিমান ধুনীয়া লাগিছে একদম আমি আমাৰ ঘৰত আহি থোৱা লেণ্ডস্কেপ যিখন ফটো বা লেণ্ডস্কেপ যি চেনেৰী তেনেকুৱা লাগিছে একদম গোটেই ভিউটো সেইখিনি ডাৱৰখিনি ডাৱৰ মজাটোৱে বেলেগ ডাৱৰ দেখিছে ইমান ধুনীয়া ডাৱৰ আৰু নদীখনত পানী কম আছে কিন্তু নদীখনৰ সোঁতটো বেছি দেখিছোঁ আমি টিচা পালোহি টিচা বৰ্ডাৰ ৰোড হয় এইটো টিচা টাউন সৰু এখন টাউন আমি এতিয়া আহি পেলাই চাৰ্জটো পালোহি সেইটো যিটো আপোনালোকক ভিডিঅ'টোত দেখাইছিলোঁ অথনি সেইটো চাৰ্জটো পালোহি এইবিলাক ডাৱৰ পুৰা ডাৱৰ দেখিছে এইবিলাক চাৰিওফালে ডাৱৰ এইটো চাওক ভিউটো সেইখিনি ডাৱৰখিনি কি মজা লাগিছে মজা পৰিৱেশ এটাত আহিছোঁ আজি পুৰা ঠাণ্ডা
পুরা এসি রুম সোমাই থাকার নিচি লাগছে। এইফালে দেখছি পুরা ডর আর এইফালে নাজারা চক এইফালে পুরা এইফালে ডর এনেক উড়ি আছে। রব রব দেখাইছো ডর দেখাইছো আপনার ডর মজা ডর তা দেখাম ডর এরিয়া ধুনিয়া একটা ভ্যালি দেখাম আপনার চক চক কি ধুনিয়া ভিউ ডর মজা লাগছে রে এইখন রাস্তা অল্প বেয়া বহুতেই বেয়া এডোখর রাস্তা পুরা গাঁত গুট আর রাস্তাটো বেয়া হলেও পরিবেশটো খুব ধুনিয়া এইফালে ডাওরে আবদ্ধ হয়েছে আর এখন ধুনিয়া জায়গা দেখাবলে আপনার দেখাম একটা ধুনিয়া ঠাই পাগল হয়ে যাব দেখিলে একদম ডর মানে সাংঘাতিক খেলা একটা দেখাম ডর এইফালে ডর মজা দু দেখাই আছো দেখাই আছো দেই এইটো চক কি ধুনিয়া ভিউ এখানে আছে লংডিং টাউন খন আর টাউনত এয়া ডর ধুনিয়া পরিবেশ চক ডর চক আমি লংডিং টাউন পাৰ হৈ অলপ আগৰ পৰা ফুৰি আহিলোঁ একচুৱেলি ডাৱৰৰ যিটো ভিউ সেইটো ভিউ বিচাৰি গৈছিলোঁ কিন্তু ঘূৰি আহি আকৌ লংডিং টাউনতে সেই ভিউটো পালোহি খুবেই ভাল লাগিছে খুব আনন্দ লাগিছে সেইটো ভিউটো পাই কাৰণ আমি এইটো এইটোকে বিচাৰি ঘূৰি ফুৰিছিলোঁ এইটোহে আমাৰ মানে মাইণ্ডটোৰ এটা ৰিফ্ৰেছমেণ্ট দিয়ে খুব ব্যস্ত থাকিলে ব্যস্ত থকাৰ অন্তত এইটো এনেকুৱা এটা পৰিৱেশ মাইণ্ডটো খুব মানে এটা ৰিফ্ৰেছ দিয়ে আৰু সেইটো কাৰণে আমি ইয়ালৈ আহিছিলোঁ আজি আৰু ইয়াত অথনি বৰষুণ অলপ চিপচিপীয়া বৰষুণ পৰি আছিলে আৰু বৰষুণ পৰি থকা সময়ত ইমান ভাল নালাগে ইয়াত থাকি সেইকাৰণে অলপ আগলৈ গুচি গৈছিলোঁ কিন্তু আগতো ধুনীয়া ধুনীয়া ঠাই আছে চাবলৈ আৰু তাতো আজি বেছি ভাল লাগিলে আহি পেলাই ঘূৰি পেলাই লংডিং টাউনতে এইটো ভিউটো পালোহি আচলতে ডাৱৰ ভিউটো বিচাৰিহে আহিছিলোঁ একচুৱেলি এয়া লোকেল চব্জি মাৰ্কেট আৰু ইয়াৰ পৰাই অৰুণাচলী কিবা লোকেল চব্জি পাওঁ যে চাওঁ লৈ যাওঁ সতেজ সতেজ কিছুমান চব্জি পোৱা যায় চাওঁচোন কি কি পাওঁ লৈ অৰুণাচলী দা এখন লৈ ল'লোঁ অৰুণাচলী দা 300 টকা ল'লে স্কোৱাচ ল'লোঁ এইটো গোল কোমোৰা এইটো আমাৰ ইয়াত তাত পাবলৈ নাই এইটো গোল কোমোৰা ল'লোঁ এটা আচৰিত বস্তু বজাৰত দেখিছোঁ এইটো দেখি জংঘলী নিগনি ডালহলীয়া জংঘল কাছ হয় লংডিং মে সব কুছ মিলতা হ্যায় এসা ওয়ালা ভি মিলতা হ্যায় অর ক্যা মিলতা হ্যায় অর্গানিক জিতনা ভি ভেজিটেবলস হ্যায় সব মিলতা হ্যায় না লাইন হ্যাঁ ও দেখ কে আয়া হ্যায় দেখ কে আয়া হ্যায় ইয়ে পকড় পকড় হ্যায় কিসে ইয়ে পাসাতা হ্যায় না কুছ বানা কে না আচ্ছা হ্যাঁ ওকে পাসাতা হ্যায় বানা কে পাসাতা হ্যায় উসকা বাদ মে উসকো ঘর মে লা কে জলায়েগা জলা কে সুখা কে রাখেগা আচ্ছা সো কেসে বানানা হ্যায় পকানা হ্যায় বোলনে সে আপকা ও বম্বু কা বোল পকানা লোকেল বালা দাম কতনা হিসা মানে বাদ করা ভাই থ্যাংক ইউ রোল রোল দিনটো ঘূৰি যথেষ্টখিনি ভাল লাগিলে আৰু খুব মানে এটা আমেজ লাগিলে আমেজ লাগিলে আমেজ সুকীয়া আমেজ আৰু এইটো এটা অৰুণাচলৰ আমেজ আগতে নাগালেণ্ডৰ আমেজ লৈছিলোঁ নাগালেণ্ড পাহাৰৰ আমেজ আজিতো অৰুণাচলৰ আমেজ এটা ল'লোঁ আৰু গোটেই সপ্তাহটো ইমান এইকেইদিন যোৱা সপ্তাহটো খুব ব্যস্ত থাকি আছিলোঁ আমাৰ কামত আৰু
সেখানে অল্প মানে রিফ্রেশমেন্টের খুব দরকার হয়েছিল। আজি পাই গলো আমি একচুয়ালি যে বিচারিছিল সেটাকে পালো। একচুয়ালি ডাওয়ার মাঝে মাঝে আমি মানে ডাওয়ার মানে ডাওয়ার থাকা পরিবেশটা বিচারিছিল, মানে পাহাড়ত ডাওয়ার শুই থাকে, তার মাঝে মাঝে আমার গাড়ি চলাই গিয়ে থাকি, এনেকুৱা পরিবেশ বিচারিছিল, পালো, ভাল লাগিলে। আহোতে ইমান আহোতে মানে পরিবেশটা একটা বেলেগ আছে, যাওয়াতেও পরিবেশটো গোটেই ডাওয়ার হয়ে গেল, এই বেলেগ একটা পরিবেশ। আজি সঁচাকে এটা বিৰাট ৰিফ্ৰেছমেণ্ট মোমেণ্ট হয় আমাৰ কাৰণে। প্ৰতিটো বস্তুৱে ভাল লাগিলে, পাহাৰ ভাল লাগিলে, ডাৱৰ ভাল লাগিলে, পৰিৱেশ ভাল লাগিলে, মানুহখিনি ভাল লাগিলে, খোৱা বোৱা সব বজাৰ ভাল লাগিলে, সকলো বস্তুৱে ভাল লাগিলে। মুঠতে আমি ঘৰলৈ যাত্ৰা কৰিছো আৰু আপোনালোকে সময়সুবিধা মিলাই আহিব পাৰিব। এতিয়া 4:47 হৈছে, ঘৰ পাওঁতে হয়তো 8 বাজি যাব পাৰে। লাহে লাহে যাব লাগিব, পাহাৰীয়া ৰাস্তা, আহিব কেতিয়াবা, বেছিকণ দূৰ নহয়, এদিনীয়া বাট মানে একদম। আপোনালোকে শ্বিলং বা এনেকে চেৰাপুঞ্জী যদি আশা এনেই মনতে পুহি আছে তেতিয়াহ'লে তালে যদি যাব পৰা নাই ধুনীয়া জেগা, একদম একদম গেৰাণ্টি দি ক'ব পাৰো, বিউটি এদায় হোৱাই নাই, অলপ বিউটি দেখাম। তাৰপিছত আজি ভিডিঅ'টো সামৰণি মাৰিম আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব, যাতে আমি এনেকৈ য'ত ত'ত য'ত য'ত যাওঁ ফুৰিবলৈ যাওঁ প্ৰতিটো দৃশ্য যাতে আপোনালোকে চাবলৈ পায়, তাক আমি দেখাবলৈ যত্ন কৰিম। গতিকে ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। এতিয়া অলপ ইয়াৰ বিউটিখিনি দেখাম আৰু ভিডিঅ'টো সামৰণি মাৰিম।